অরুণজ্যোতি গগৈ ডাঙৰীয়াই একেৰাহে ইলেকশ্যন হাৰি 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 ইলেকশ্যন হাৰাৰ ৰেকৰ্ড কৰিব আৰু তেওঁ কেৰিয়াৰটো ভগৱানে নকৰক কেৰিয়াৰটো কিন্তু নষ্ট হোৱাৰ ফলে গতি কৰিছে। কৈছে এইবিলাক টিকটৰ নামত কেলেংকাৰী, ইলেকশ্যনৰ নামত কেলেংকাৰী, এইবিলাক একচুৱেলি খুব ছিৰিয়াছ এনকোৱাৰি হ'ব লাগে। মই নাজানো যদি এইবিলাক কৈছে, যদি আপৰ নেতৃত্বই কৈছে টকা দি কেণ্ডিডেটক বহাই দিব লাগে, আপৰ কেণ্ডিডেট তেজপুৰ, আপৰ কেণ্ডিডেট ডিব্ৰুগড়ক, ইয়াৰ এটা খুব ছিৰিয়াছ তদন্ত হ'ব লাগে। এইবিলাকে কৰি কৰি তেওঁলোকে ৰাজনীতিটো কুলসিত কৰিব খুজিছে। কিন্তু মই এটা কথা দৃঢ়ভাৱে বিশ্বাসী, এইবিলাক কথা আমাৰ কাৰণে একো গুৰুত্বপূৰ্ণ নহয়। ডিব্ৰুগড়ত আমি 4 লাখ ভোটৰ ব্যৱধানত জিকিম, তেজপুৰত আমি 3.5 লাখ ব্যৱধানত ভোটৰ ব্যৱধানত জিকিম। আমাৰ কাৰণে, বিজেপিৰ কাৰণে এইবিলাক চিন্তনীয় কথা নহয়। আপ খেলক, নেখেলক, কংগ্ৰেছ খেলক, কোনোবা AJP খেলক, কোনোবা ৰাইজদৰ খেলক, আমাৰ কাৰণে কোনো টেনশ্যনৰ কথাই নাই। আমি গোটেইকেইটা সমষ্টিত জিকিম। কেইদিনমানৰ আগলৈকে আমি 11টা সমষ্টিত জিকাৰ আমি এটা দেখি আছিলোঁ কথা, কিন্তু এতিয়া আমি 13টালৈকেও যাব পাৰিম বুলি ভাবিছোঁ। এই মুহূৰ্তত মোদী ডাঙৰীয়াৰ জনপ্ৰিয়তা অতিকৈ উচ্চ শিখৰত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেনেকৈ কাম কৰিছে সকলোৱে দেখিছে। গতিকে আমাৰ কেণ্ডিডেট ছিলেকশ্যনো খুব ভাল হৈছে। কংগ্ৰেছৰ কেণ্ডিডেট ছিলেকশ্যনত কি খোৱা কামোৰা হৈছে সকলোৱে দেখিছে। গতিকে সকলোৱে এতিয়া বিজেপিক ভোট দিব খুজিছে। গতিকে এই নিৰ্বাচনত যদি আমি 13টা ছিটতো জিকোঁ, কোনো আচৰিত হ'বলগীয়া একো নহয়। আৰু এটা কথা আপোনালোকে চাওক, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছিলে যে 11.5টা ছিটত জিকিম আমি। কিন্তু এইকেইদিন যিমানকেইটা দিল্লীৰ টেলিভিশ্যন চেনেল, নেশ্যনেল টেলিভিশ্যন চেনেল বুলি কোৱা যায়, তেওঁলোকে যি অপিনিয়ন পল কৰি আছে, সকলোতে অসমত আমাক 12টা দি আছে। গতিকে 12টাটো আমাৰ হৈ গৈছে। ভগৱানে কৰিলে আমি 13টাটো জিকিব পাৰোঁ। এইবাৰ আৰু ধূলিচ্ছাদ হ'ব বিৰোধী দল, বিশেষকৈ কংগ্ৰেছ দল একেবাৰে নিস্তেজ হৈ যাব, নিষ্প্ৰভ হৈ যাব, ধূলিচ্ছাদ হৈ যাব। আৰু পৰিৱেশটো আপোনালোকে দেখিছে প্ৰত্যেক দিনে ভাল হৈ হৈ গৈ আছে। গতিকে নগাঁও লোকসভা নিৰ্বাচনতো আমি জিকিম। আজি অৰুণজ্যোতিৰ মানে তেওঁ পইচা বিচাৰিছে অৰুণজ্যোতি হৈ পেলাই, কোনে অজিত ভূঞা কেনেকুৱা কথা, মানে কি কথা এইটো? আপোনালোকক এটা কথা মই কওঁ, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 4 লাখ ভোটৰ ব্যৱধানত জিকিব। অৰুণজ্যোতি গগৈ ডাঙৰীয়াই একেৰাহে ইলেকশ্যন হাৰি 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 ইলেকশ্যন হাৰাৰ ৰেকৰ্ড কৰিব আৰু তেওঁ কেৰিয়াৰটো ভগৱানে নকৰক কেৰিয়াৰটো কিন্তু নষ্ট হোৱাৰ ফলে গতি কৰিছে।